রাজ্যের 28খন জেলার কিছু সময় পাছৰ পৰা অনুষ্ঠিত হ'ব এডিআরই চতুর্থ বৰ্গৰ পৰীক্ষা আৰু দুটা শাখাত আচলতে পৰীক্ষা অনুষ্ঠিত হ'ব পুৱা 9 বজাৰ পৰা 11:30 বজালৈ পৰীক্ষা এটা আৰু তাৰ পাছত 1:30 বজাৰ পৰা 4 বজালৈ দ্বিতীয়টো পৰীক্ষা অনুষ্ঠিত হোৱা দেখিবলৈ পোৱা যাব আৰু বৰ্তমান সময়ত আমি গুৱাহাটী মহানগৰীৰ গোপাল বৰু উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ পৰিৱেশ দেখুৱাইছোঁ বিভিন্ন আচলতে পৰীক্ষাৰ্থীসমূহ বৰ্তমান সময়ত এই পৰীক্ষা কেন্দ্ৰটোলৈ অহা দেখিবলৈ পোৱা গৈছে আৰু সমান্তৰালকৈ যিসমূহ আত্মীয় আছে বা তেওঁলোকৰ অভিভাৱক আছে অভিভাৱকসকলো তেওঁলোকে আহি ইয়াতে বৰ্তমান সময়ত ভিৰ কৰা দেখিবলৈ পোৱা গৈছে আৰু উল্লেখযোগ্য কথা যাব আজিৰ দিনটোত অনুষ্ঠিত হ'বলগীয়া পৰীক্ষাটো সৰ্বমুঠ ৰাজ্য চৰকাৰৰ 42টা বিভাগত 5023টা পদৰ বাবে প্ৰায় 13,80,000 পৰীক্ষাৰ্থী অৱতীৰ্ণ হ'ব আৰু ৰাজ্য প্ৰায় 28খন জিলাত এই পৰীক্ষাটো আজি দিনটোত অনুষ্ঠিত হ'ব আৰু কিছুমান পাছতে যিহেতু পৰীক্ষা অনুষ্ঠিত হ'ব আৰু জনাইছোঁ পুৱা 9 বজাৰ পৰা 11:30 বজালৈ এটা পৰীক্ষা আৰু সমান্তৰালকৈ 1:30 বজাৰ পৰা 4 বজা পৰ্যন্ত আনটো পৰীক্ষা অনুষ্ঠিত হ'ব গতিকে যিসমূহ পৰীক্ষাৰ্থী আছে পৰীক্ষাৰ্থীসমূহ বৰ্তমান সময়ত পৰীক্ষা কেন্দ্ৰসমূহৰ সন্মুখে সন্মুখে দেখিবলৈ পোৱা গৈছে আৰু তেওঁলোক পৰীক্ষাৰ্থীহঁতে পৰীক্ষা দিব দাদাই পৰীক্ষা দিব নেকি কোনে দিব বাইদেউ দিব বাইদেউ পৰীক্ষা আছে আজি ৰাতিপুৱাটো আছে নে আবেলিটো আছে দুইটাই আছে আগতে দিছে আগৰ কেইটা আজি প্ৰথম দিব আশা কৰিছে ভাল হ'ব নহয় মানে অরিজিনাল ডকুমেন্টস আনা নাই তার কারণে গেটের ভিতরে তো সোমাব দিয়া নাই জেরক্স কপি তো লই আইছে গেটের পরা কয় আছে গেটের পরা কয় আছে যে অরিজিনাল কোন লাগিব আইডি প্রুফ যে কোন একটা অরিজিনাল সাবমিট করব দেখাব লাগিব আগতে পরীক্ষা দিয়া নাই আর মই তো পরীক্ষা দিয়াই নাই মই অ্যাডভোকেট হয় বাইদেউ দিব পরীক্ষা যিহেতু প্ৰত্যেকখন প্ৰত্যেকটো চেণ্টাৰতে প্ৰত্যেকটো পৰীক্ষা কেন্দ্ৰতে বৰ্তমান সময়ত 20-30জনকৈ আৰক্ষী জোৱান নিয়োজিত কৰা হৈছে আৰু সকলো বিষয়ৰ ওপৰত আচলতে তন্ন তন্নকৈ আৰু কটকটীয়াকৈ নিৰাপত্তা ব্যৱস্থা ব্যৱস্থানি গঢ়ি তোলা দেখিবলৈ পোৱা গৈছিল বিগত সময়ত যিসমূহ আচলতে খাম খেয়ালি সৃষ্টি হৈছিল যাতে এই পৰীক্ষাসমূহতো কোনো ধৰণৰ খাম খেয়ালি সৃষ্টি নহয় তাৰ বাবে কঠোৰ আচলতে ব্যৱস্থা গ্ৰহণ কৰা দেখিবলৈ পোৱা গৈছে অভিভাৱকসকল আছে আমি তেওঁলোকৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম বাইদেউ আপোনাৰ ওচৰলৈ আহিছোঁ ক'ৰ পৰা আহিছে বহুতো যেহেতু ব্যবস্থা করা হয়েছে ইন্টারনেট কর্তন করা হয়েছে আরক্ষী জোয়ান নিয়োগ করা হয়েছে কোনো যাতে খাম খেয়ালি সৃষ্টি নয় গতিকে গোটাই ব্যবস্থাটার উপর বিশ্বাস আছে চাগে আশা কৰিছে আচলতে যিহেতু বিগত পৰীক্ষাকেইটা অনুষ্ঠিত হৈ গৈছে ইতিমধ্যে আৰু বিভিন্ন খাম খেয়ালিৰ মাজে চলিছিল যদিও বৰ্তমান সময়ত সকলো খাম খেয়ালি দূৰ কৰি নিয়াৰিকৈ চলাই যাবলৈ চেষ্টা কৰিছে আৰু যিহেতু এক প্ৰকাৰ ক'ব লাগিব যে 13,00,000 প্ৰায় 80,000 পৰীক্ষাৰ্থী যিহেতু ভাগ্য আজি বন্দী হ'ব গতিকে তেওঁলোকে বৰ্তমান সময়ত যথেষ্ট আশা কৰিছে এইফালে যদি আমি কিছু চাব পাৰোঁ পৰীক্ষাৰ্থীসমূহ বৰ্তমান সময়ত পৰীক্ষা কেন্দ্ৰৰ ভিতৰত সোমাই থকা দেখিবলৈ পোৱা গৈছে আৰু সমান্তৰালকৈ কোনো পৰীক্ষাৰ্থী থাকিলে আমি তেওঁলোকৰ পৰা মন্তব্য গ্ৰহণ কৰিবলৈ চেষ্টা কৰিম কিন্তু উল্লেখযোগ্য কথাটো হ'ল যে আজিৰ দিনটো যিসমূহ দেখিবলৈ পোৱা গৈছে পৰীক্ষা কেন্দ্ৰ বিগত সময়ত দেখিবলৈ পোৱা গৈছিল প্ৰায় 8 বজাৰ পৰা বা 8:10 পৰা পৰীক্ষা কেন্দ্ৰৰ ভিতৰত সোমাবলৈ অনুমতি প্ৰদান কৰা হৈছিল কিন্তু আজিৰ দিনটো যদি কোৱা হয় তেন্তে কিছু সোনকালে আচলতে 7:30 বজাৰ পৰা পৰীক্ষা কেন্দ্ৰসমূহৰ ভিতৰত সোমাবলৈ অনুমতি প্ৰদান কৰা দেখিবলৈ পোৱা গৈছে আৰু যিসমূহ আচলতে পৰীক্ষা কেন্দ্ৰ নিয়ন্ত্ৰক আছে বা যিসমূহ আচলতে নিয়োগ কৰা বিষয়া কৰ্মচাৰী আছে বিষয়া কৰ্মচাৰীসকল বৰ্তমান সময়ত এনেদৰে ব্যস্ত হৈ থকা দেখিবলৈ পোৱা গৈছে আৰু লগতে ক'ব লাগিব যিসমূহ কোনো যাতে খুটি নাতি ৰৈ নাযায় বা কোনো ধৰণৰ আচলতে খাম খেয়ালি যাতে সৃষ্টি নহয় কোনোবাই যদি অৰিজিনেল ডকুমেণ্ট নানে কোনো আচল প্ৰমাণপত্ৰ নানে তেওঁলোকৰ ভিতৰলৈ সোমোৱাত বাধা প্ৰদান কৰা হৈছে সমান্তৰালকৈ যিসমূহ আচলতে পানী বটল আছে সেইসমূহ কোনো ষ্টিকাৰ নোহোৱাকৈ সোমাব দিব লাগিব আৰু লগতে হাত চাত পৰিধান কৰি আহিবলৈ বিশেষকৈ অনুৰোধ কৰা দেখিবলৈ পোৱা গৈছিল গতিকে গোটেই পৰীক্ষাখিনি আচলতে গোটেই প্ৰক্ৰিয়াটোৰ মাজেৰে সুন্দৰকৈ নিয়াৰিকৈ অৱলম্বন কৰা দেখিবলৈ পোৱা গৈছে গতিকে বৰ্তমান সময়ত আমি গোপাল বড়ো উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ পৰা পৰিৱেশ দেখুৱাই আছোঁ আৰু পৰীক্ষাৰ্থী এজন এজনকৈ পৰীক্ষাৰ্থী বৰ্তমান সময়ত পৰীক্ষা কেন্দ্ৰৰ ভিতৰত সোমাবলৈ দিয়া হৈছে কিন্তু তাৰ মাজতে এটা অতি ৰহস্যকৰ আৰু তাৎপৰ্যকৰ কথা যিটো পৰীক্ষা বৰ্তমান সময়ত
কেবল অষ্টম আৰু দশম শ্ৰেণী উত্তীৰ্ণ হোৱা ছাত্ৰ-ছাত্ৰীসকলৰ বাবে অনুষ্ঠিত কৰা হৈছিল সেই পৰীক্ষাটো কিন্তু বৰ্তমান সময়ত তাতকৈ অধিক কোৱালিফিকেশ্যন থকা ছাত্ৰ-ছাত্ৰীও কিন্তু অৱতীৰ্ণ হোৱা দেখিবলৈ পোৱা গৈছে গতিকে এই বিষয়ত কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা হ'ব নে কিবা এই বিষয়ত কেনেধৰণে চৰকাৰে পৰীক্ষা কৰিব বা চৰকাৰে কেনেধৰণে গোটেই কথাখিনি চালি যায় চাব যিহেতু গোটেই পৰীক্ষাটো চতুৰ্থ পৰ্যায়ৰ পৰীক্ষাটো অষ্টম শ্ৰেণী ৰাতিপুৱা যিটো পৰীক্ষা ন বজাৰ পৰা অনুষ্ঠিত হ'ব লগা পৰীক্ষাটো দশম শ্ৰেণী উত্তীৰ্ণ সকলৰ বাবে আৰু ঠিক তেনেধৰণে আবেলি ডেৰা বজাৰ পৰা অনুষ্ঠিত হ'ব লগা পৰীক্ষাটো অষ্টম শ্ৰেণী উত্তীৰ্ণসকলৰ বাবে বিশেষকৈ নিৰ্ধাৰণ কৰি দিয়া হৈছে গতিকে এই ক্ষেত্ৰত দেখিবলৈ পোৱা গৈছে যে বৰ্তমান সময়ত বিভিন্নজন আছে আমি কেইবাজনৰ ইতিমধ্যে মতামত গ্ৰহণ কৰিছোঁ কেইবাজনৰ অভিভাৱকৰ কিন্তু তেওঁলোকে ইতিমধ্যে উল্লেখ কৰিছে তেওঁলোকৰ যিসমূহ আচলতে যি আছে বা তেওঁলোকৰ জীয়ৰীসকল বৰ্তমান সময়ত বোৱাৰীসকল পৰীক্ষা দিব আহিছে আৰু তেওঁলোকে বৰ্তমান সময়ত ডিগ্ৰী পঢ়ি আছে বা স্নাতক ডিগ্ৰীৰ বাবে তেওঁলোকে অধ্যয়ন কৰি আছে গতিকে সেই কথাখিনি ক'ৰবাত খুটিনাটি ৰৈ গৈছে নেকি বা সেই কথাখিনি কেনেধৰণে চোৱা হৈছে চালি জাৰি এই কথা কিন্তু বৰ্তমান সময়ত অধিক গুৰুত্বপূৰ্ণ হৈ পৰিছে আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ